শ্যামন্তিকা 2015 চনৰ পিছৰ পৰা কেতিয়াবা খবৰ ৰাখিছিলে নয়ন নীলিমে? মই ৰখা নাছিলোঁ, মই একেবাৰে খবৰ ৰখা নাছিলোঁ, আৰু শ্যামন্তিকা একো খবৰ ৰখা নাই? মই একো খবৰ ৰখা নাছিলোঁ, আৰু মানে মই মানুহটোকণ অদ্ভুত ধৰণৰ মানুহ। কি হয়, আমি শ্যামন্তিকাৰ ৰিয়েকশ্যনবিলাক মাজে মাজে দেখুৱাই থাকিবলৈ চেষ্টা কৰিম দেই। খুব ধুনীয়া ধুনীয়া ৰিয়েকশ্যন দি আছে, সেইকাৰণে 3 উইণ্ড' ৰাখিলে সুবিধা হয়। মই একেবাৰে খবৰো ৰখাও নাছিলোঁ আৰু ক'ত কি কথা। আৰু মই কোনোবাই যদি কেতিয়াবা শ্যামন্তিকাৰ কথা মোৰ আগত যদি কোনোবাই ক'ব বিচাৰে, মই লগে লগে তাৰ সেই গলিটোৱে বাদ দি দিওঁ। আৰু মই অলপ মেনুফেকচাৰ ডিফেক্ট মানুহটো, মানে সাংঘাতিক ধৰণৰ এটা জেদি মানুহ মই, মেনুফেকচাৰিং ডিফেক্ট, মেনুফেকচাৰ ডিফেক্ট। যিটো বস্তু এৰি দিওঁ একেবাৰে এৰি দিওঁ, তাত মানে ৰিপিট টেলিকাষ্ট নহয় মানে। আৰু যিটো বস্তু ভাল পাওঁ, মোক যদি কয় তোৰ কিডনীটা মোক দি দে, মই দি দিম।